নমস্কাৰ, ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয়ৰ প্ৰাথমিক শিক্ষাৰ ডিপ্ল'মা কাৰ্যসূচীলৈ সকলো প্ৰশিক্ষাৰ্থীলৈ স্বাগতম জনাইছোঁ। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আপোনালোকে জানে যে শিক্ষা প্ৰক্ৰিয়া শিকা আৰু শিক্ষাদান মূলতঃ এই দুই উপাদানৰ ওপৰত প্ৰতিষ্ঠিত। অতীজ কালৰে পৰা আমি দেখি আহিছোঁ যে শিক্ষাদান প্ৰক্ৰিয়াত যেনেকৈ শিক্ষাদানকাৰী, যাক কোৱা হয় শিক্ষকে, এক বিশেষ স্থান অধিকাৰ কৰি আহিছে, ঠিক তেনেকৈ শিক্ষা আহৰণ প্ৰক্ৰিয়াত যি অংশগ্ৰহণ কৰে, যাক আমি শিক্ষাৰ্থী বুলি কওঁ বা শিকাৰু বুলি কওঁ, সিও সমানেই গুৰুত্ব লাভ কৰি আহিছে। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আজিৰ যুগ তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ যুগ, আজিৰ যুগ বিশ্বায়নৰ যুগ। এই তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ যুগত আজি শিক্ষাৰ সকলো দিশতেই ব্যাপক পৰিৱৰ্তন আহিছে। গতিকে আমি আজিৰ প্ৰেক্ষাপটত, আজিৰ আধুনিক প্ৰেক্ষাপটত যদি শিক্ষক আৰু শিক্ষাৰ্থীক আলোচনা কৰিবলগা হয়, তেওঁলোকৰ বিষয়ে আলোচনা কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি বৈজ্ঞানিক দৃষ্টিভংগী আলোচনা কৰিব লাগিব। গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আজি মই আলোচনা কৰিবলগীয়া বিষয়টো অৰ্থাৎ পাঠটো এনে কিছু দিশৰ ওপৰত প্ৰতিষ্ঠিত। গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আজি মই আপোনালোকৰ সৈতে 502 গোট ওৱানৰ শিকনত তথ্য আৰু প্ৰযুক্তি যোগাযোগ পেপাৰখনৰ পৰা এটা গোট আলোচনা কৰিম। আৰু মই আলোচনা কৰিবলগীয়া পাঠটোৰ নাম হৈছে শিকন পদ্ধতি। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আপোনালোকক ইতিমধ্যেই কৈছোঁ যে শিক্ষা প্ৰক্ৰিয়াটো, শিক্ষাদান আৰু শিক্ষাগ্ৰহণ, এই দুয়োটা দিশেই খুবেই গুৰুত্ব লাভ কৰি আহিছে। মূলতঃ এই দুয়োটা উপাদানৰ আন্তঃক্ৰিয়াৰ যোগেদি শিক্ষা প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়। গতিকে আমি আজিৰ বৈজ্ঞানিক পটভূমিত এই দুয়োটা প্ৰক্ৰিয়াক আলোচনা কৰাটো খুবেই প্ৰয়োজন। আজিৰ প্ৰেক্ষাপটত শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া কেনেকৈ পৰিৱৰ্তন হৈছে বা এই শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াক আমি কেনেকৈ আলোচনা কৰিব পাৰোঁ প্ৰচলিত শিক্ষা ব্যৱস্থাৰ পৰিপ্ৰেক্ষিতত, তাক আলোচনা কৰাটো খুবেই প্ৰয়োজন হৈ পৰিছে। গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি জানিব লাগিব শিক্ষা গ্ৰহণৰ অৰ্থ বা শিক্ষণৰ অৰ্থ। আমি এনেকৈ ক'ব পাৰোঁ, শিক্ষণ শব্দটোৱে শিক্ষা গ্ৰহণ, শিকাৰ কাম, বিদ্যা আহৰণ আদি সমাৰ্থক শব্দবোৰ সামৰি লয়। সীমিত অৰ্থত ই এক আনুষ্ঠানিক পৰিৱেশত অভিজ্ঞতা আহৰণক বুজায়। যিজন ব্যক্তিৰ এই পৰিৱেশ সৃষ্টি আৰু নিয়ন্ত্ৰণৰ দায়িত্বত থাকে, তেওঁকেই শিক্ষক বোলে। যিজনে অভিজ্ঞতা গ্ৰহণ কৰে, তেওঁই শিক্ষাৰ্থী। আৰু বহল অৰ্থত শিকন হ'ল জীৱনজোৰা এক প্ৰক্ৰিয়া। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আপোনালোকক মই ইতিমধ্যে কৈছোঁ যে শিক্ষণ মানেই হৈছে কিবা এটা শিকা, জ্ঞান আহৰণ কৰা। এতিয়া আমি যেতিয়া প্ৰচলিত আনুষ্ঠানিক শিক্ষাৰ পৰিপ্ৰেক্ষিতত শিক্ষণৰ অৰ্থটো বিচাৰ কৰিম, তেতিয়া আমি এনেকৈ ক'ব লাগিব যে আমাৰ আনুষ্ঠানিক পৰিৱেশত, এক নিয়ন্ত্ৰিত পৰিৱেশত অভিজ্ঞতা আহৰণৰ যি প্ৰক্ৰিয়া, সেয়াই হৈছে শিকন। এই অভিজ্ঞতা আহৰণ বুলি ক'লে তাত জ্ঞানৰ কথাও সোমাই পৰিব। আমি জ্ঞান আহৰণ কৰা বা অভিজ্ঞতা আহৰণ কৰা দুটা সমাৰ্থক শব্দত ব্যৱহাৰ কৰিছোঁ। গতিকে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আমি এনেদৰে ক'ব পাৰোঁ যে সীমিত অৰ্থত, ই সদায় মনত ৰাখিব লাগিব, কেতিয়াও বহল অৰ্থ ই কঢ়িয়াই অনা নাই,
ইয়াক সীমিত অর্থত বুঝা হৈছে যে আনুষ্ঠানিক এক পরিবেশত শিক্ষা গ্রহণের যে প্রক্রিয়া সেই প্রক্রিয়াটাকে আমি শিক্ষা আহরণ বা শিক্ষা গ্রহণ কার্যসূচী বলে কব পাৰোঁ। আকৌ কোৱা হৈছে যে এই যে সীমিত নিয়ন্ত্রিত পরিবেশের মাজত থাকি যি শিক্ষা প্রদান করে অর্থাৎ গোটেই ব্যবস্থাটো যি নিয়ন্ত্রণ করে তেওঁই শিক্ষক। আর এই প্রচলিত যেটো নিয়ন্ত্রিত পরিবেশের মাজত থাকি প্রণালীবদ্ধ প্রক্রিয়ার মাজত থাকি যি অভিজ্ঞতা আহরণ করে সিয়েই হৈছে শিক্ষার্থী। কিন্তু প্রিয় প্রশিক্ষার্থীসকল, আমি শিক্ষা বহল অর্থত এনেদরে নিশ্চয় বুঝাব নোৱাৰো। বহল অর্থত শিক্ষা হৈছে এক জীবনজোড়া প্রক্রিয়া। জীবনের যিকোনো পরিবেশতেই, যিকোনো স্থানতেই, যিকোনো অভিজ্ঞতারপরাই আমার শিক্ষা আহরণ হব পাৰে। গতিকে বহল অর্থত শিকা এই প্রক্রিয়াটো এক জীবনজোড়া প্রক্রিয়া হিসাবে আমি অভিহিত করব পাৰো। প্রিয় প্রশিক্ষার্থীসকল, ইয়াৰ পিছতেই আমি চাব লাগিব এই শিক্ষা গ্রহণ প্রক্রিয়ার বৈশিষ্ট্যসমূহনো কি কি। ইতিমধ্যে শিক্ষা গ্রহণ মানে কি এই সম্পর্কে আপনাদের অনুধাবন করব পারিছে বলি ভাবিছো। শিক্ষা গ্রহণের যেটা আমি অর্থ কৈছিলো তাতেই তার বৈশিষ্ট্য লুকাই আছে। শিক্ষা গ্রহণের বা শিক্ষা গ্রহণ প্রক্রিয়ার অজস্র বৈশিষ্ট্য আছে। তার ভিতর কিছু উল্লেখযোগ্য বৈশিষ্ট্য আমি আলোচনা করব বিচাৰিছো। আমি ইতিমধ্যে কৈছো যে শিক্ষা গ্রহণ এক জ্ঞান আহরণ প্রক্রিয়া। অতীতৰ পৰা অভিজ্ঞতা আহরণ প্রক্রিয়াই হল শিক্ষণ। জ্ঞান আর কৌশল আহরণের যোগেদি আচরণ আর মনোভাবর পরিবর্তন সাধনেই শিক্ষণ। গতিকে শিক্ষা গ্রহণ বুলি কলে আমি এই দিকসমূহ উপলব্ধি করিব পাৰো। ই জ্ঞান আহরণের এক প্রণালীবদ্ধ প্রক্রিয়া আর নিরবিচ্ছিন্ন প্রক্রিয়া। আমি অতীতর যিকোনো অভিজ্ঞতার পৰা এই জ্ঞান আহরণ করব পাৰো। আর এই জ্ঞান আর কৌশল আহরণের যোগেদি নিশ্চয় আমার আচরণত কিছু পরিবর্তন সাধন হয় আর আমার মনোভাবরও পরিবর্তন সাধন হয়। এই গোটেই প্রক্রিয়াটাকে আমি শিক্ষা গ্রহণ প্রক্রিয়া বলে কব পাৰো। ইয়ার পিছতেই আমি উল্লেখ করব পাৰো শিক্ষা গ্রহণ এক বিকাশ প্রক্রিয়া, শিক্ষা গ্রহণ এক সমাযোজন প্রক্রিয়া, শিক্ষা গ্রহণ অভিজ্ঞতা সংগঠনের প্রক্রিয়া। ই উদ্দেশ্যপূর্ণ, ইয়াক বৌদ্ধিক প্রক্রিয়া, ইয়াক সক্রিয় প্রক্রিয়া, ই ব্যক্তিগত আর সামাজিক প্রক্রিয়া, আর ই পরিবেশ প্রদত্ত প্রক্রিয়া। প্রিয় প্রশিক্ষার্থীসকল, আমি যদি এই বৈশিষ্ট্যসমূহ বিচার করে চাও তেতিয়াহলে দেখিম যে আমি প্রথমতেই কৈছো শিক্ষা গ্রহণ এক বিকাশ প্রক্রিয়া। তার অর্থ এই যে শিক্ষা গ্রহণের যোগেদি শিশুর সামগ্রিক বিকাশ সাধন করবলৈ বিচরা হৈছে। সামগ্রিক বিকাশ সাধন বলে কওঁতে শিশুর মানসিক, শারীরিক, সামাজিক সকল দিশ সামৰি লব। গতিকে শিশুটির সামগ্রিক উন্নয়ন সাধনেই হৈছে শিক্ষার মূল উদ্দেশ্য। আর শিক্ষা গ্রহণ বলে কওঁতে এই যি সর্বতোপ্রকারের বিকাশ, এই বিকাশ সমূহকো সামৰি লৈছে। ইয়াৰ পিছতে আমি কৈছিলোঁ সমাযোজন প্রক্রিয়া, অর্থাৎ আমি সামাজিক প্রাণী। এই সমাজখনত থাকিবলে হলে সামাজিক যি নীতি নিয়ম, সামাজিক আচার ব্যবহার বা সমাজখনে নির্দিষ্ট করে দিয়া যিবোৰ আমার পরম্পরা নীতি নিয়ম আছে সেইবোৰ লগত মিলি আমি সমাজৰ লগত জিন যাব লাগিব। গতিকে শিক্ষা গ্রহণের যোগেদি আমি এই সামাজিকীকরণ যে প্রক্রিয়া বা সমাজের লগত মিলি যাওয়া যে প্রক্রিয়া, এই প্রক্রিয়াটা আহরণ করো। গতিকে কব পারি শিক্ষা গ্রহণ মানেই হৈছে সামাযোজন প্রক্রিয়াত অংশগ্রহণ করা। প্রিয় প্রশিক্ষার্থীসকল, ইয়ার পিছতে আমি কৈছো যে
শিক্ষা গ্রহণ মানে হৈছে অভিজ্ঞতা সংগঠন প্রক্রিয়া, যে আমি পুনঃ পুনঃ অভিজ্ঞতা সংগঠন করো শিক্ষা গ্রহণ প্রক্রিয়ার দ্বারা, আর অতীতর ভুলের পৰা বা অতীতর অভিজ্ঞতার পৰা আমি নতুন কিবা এটা শিকো, আর সেই প্রক্রিয়াটাই হৈছে শিক্ষা। গতি অভিজ্ঞতাক আমি প্রকৃতার্থত সংগঠিত করি, তারপরা আমি জ্ঞান লাভ করো, আর এই প্রক্রিয়াটাই হৈছে শিক্ষা প্রক্রিয়া। তারপিছতেই আছে শিক্ষা গ্রহণ প্রক্রিয়া উদ্দেশ্যপূর্ণ। নিশ্চয় আনুষ্ঠানিক শিক্ষা উদ্দেশ্যবিহীনভাবে কোনো গ্রহণ করা নাই, আনুষ্ঠানিক শিক্ষা গ্রহণের অন্তরালত নিশ্চয় আমার উদ্দেশ্য আছে। আমার শিক্ষা ব্যবস্থায় আমাক কিছু উদ্দেশ্য নির্ধারিত করে দিছে, সেই উদ্দেশ্যত উপনীত হওয়ার অবিরাম যে প্রক্রিয়া সেয়ে হৈছে শিক্ষা। গতি শিক্ষা সদায় উদ্দেশ্যপূর্ণ, উদ্দেশ্যবিহীনভাবে শিক্ষা আমি কেতিয়াও গ্রহণ নকরো, আর শিক্ষা গ্রহণ প্রক্রিয়া বা শিক্ষণ প্রক্রিয়া সেই হেতুকে উদ্দেশ্যপূর্ণ। তারপিছতে আমি যেটু উল্লেখ করছো সেয়া হৈছে শিক্ষা বৌদ্ধিক প্রক্রিয়া, অর্থাৎ শিক্ষা গ্রহণ এই প্রক্রিয়াটো সম্পন্ন করবলে হলে আমাক নিশ্চয় এক নির্দিষ্ট সীমাবদ্ধতার মাজেরে হলেও জ্ঞানের প্রয়োজন হব, বুদ্ধির প্রয়োজন হব, অর্থাৎ আমাক এক নির্দিষ্ট বুদ্ধি ক্ষমতার দরকার হব। গতি বুদ্ধি ক্ষমতার উপর নির্ভর করে আমি শিক্ষা গ্রহণ প্রক্রিয়াত আগবাড়ি যাব পারি। গতি সেইফালের কোয়া হয়েছে যে শিক্ষা গ্রহণ এক বৌদ্ধিক প্রক্রিয়া। ইয়ার পিছতেই আমি কব পারো শিক্ষা গ্রহণ সক্রিয় প্রক্রিয়া, অর্থাৎ শিক্ষা গ্রহণ প্রক্রিয়াটো সদায় সক্রিয় হয়ে থাকে, অর্থাৎ আমি যদি শিক্ষা গ্রহণ প্রক্রিয়াত সক্রিয়তার অংশগ্রহণ নকরো তেতিয়াহলে এই প্রক্রিয়া কেতিয়াও ফলপ্রসূ হব নোৱাৰে। গতি শিক্ষার্থীর সক্রিয়তা এই ক্ষেত্রে খুবই প্রয়োজন। গতি সেইফালের গ্রহণ কব পারি যে শিক্ষা গ্রহণ প্রক্রিয়া এক সক্রিয় প্রক্রিয়া। তার পিছতে আমি কব পারো যে ব্যক্তিগত আর সামাজিক প্রক্রিয়া। আপনাদের জানে ব্যক্তির সমষ্টি হৈছে সমাজ, ব্যক্তির উন্নতির লগে লগে আমি সামাজিক উন্নয়নের কথাও শিক্ষা প্রক্রিয়াত সন্নিবিষ্ট করব লাগিব, অর্থাৎ শিক্ষা গ্রহণের যোগেদি প্রত্যেকজন ব্যক্তিয়ে নিজের নিজের উন্নতি সাধন করার লগে লগে সমাজের উন্নতি হব। গতি আমি শিক্ষা গ্রহণ প্রক্রিয়াটো কেতিয়াও ব্যক্তিগত উন্নয়নের মাজতেই সীমাবদ্ধ নহয়, ই ব্যক্তির লগতে সমাজের উন্নয়নের কথাও প্রতিফলিত করে। ইয়ার পিছতে আমি কব পারো পরিবেশ প্রদত্ত প্রক্রিয়া, অর্থাৎ শিক্ষা গ্রহণ এক নির্দিষ্ট পরিবেশের মাজতে সম্ভব হব। আমি শিক্ষা গ্রহণের বাবে এক নির্দিষ্ট পরিবেশ সৃষ্টি করব লাগিব। আমি ইতিমধ্যে উল্লেখ করেছো যে এক পরিবেশ নিয়ন্ত্রিত পরিবেশের মাজত, সেই পরিবেশটো নিয়ন্ত্রণ কোনে করেছে? শিক্ষকে করেছে। গতি শিক্ষা একটা পরিবেশ সৃষ্টি হব লাগিব, আর সেই প্রণালীবদ্ধ নিয়ন্ত্রিত পরিবেশের মাজতে শিক্ষাদান প্রক্রিয়াটো সম্পন্ন হব। সেই কারণেই বিদ্যালয়ের যেটো ধারণা সেই কারণেই সৃষ্টি হয়েছে যে আমি এক নির্দিষ্ট পরিবেশ সৃষ্টি করব লাগিব, বিদ্যাতনিক পরিবেশ সৃষ্টি করব লাগিব, যে পরিবেশে আমাক শিক্ষা গ্রহণ প্রক্রিয়া ত্বরান্বিত করিব। প্রিয় প্রশিক্ষার্থীসকল, ইয়ার পিছতে আমি কব পারো আচরণের সংশোধনের প্রক্রিয়া। এটা কথা স্পষ্ট যে শিক্ষা প্রক্রিয়া হৈছে জ্ঞান আর কৌশল আহরণের যোগেদি নির্দিষ্ট কিছু আচরণের পরিবর্তন সাধন করা। একজন শিক্ষিত লোক তেতিয়াহে আমি প্রকৃতার্থত শিক্ষিত বলে কম যেতিয়া জ্ঞান আর কৌশল আয়ত্তর যোগেদি
তেওঁ আচৰণৰ পৰিৱৰ্তন সাধন কৰিব। সামাজিকভাৱে তেওঁ জীয়াই থাকিবলৈ বা সমাজত তেওঁ যিখিনি আচৰণ প্ৰকাশ কৰিব সেই আচৰণখিনিৰ ওপৰতেই তেওঁৰ শিক্ষাৰ মূল্য নিৰূপিত হ'ব। গতিকে অবিৰতভাৱে আচৰণৰ সংশোধন কৰাই হৈছে শিক্ষাৰ মূল লক্ষ্য। সেইফালৰ পৰা আমি ক'ব পাৰোঁ শিক্ষা আহৰণ প্ৰক্ৰিয়া মানেই হৈছে আচৰণৰ সংশোধনৰ প্ৰক্ৰিয়া। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, ইয়াৰ পিছতে আমি ক'ব পাৰোঁ শিক্ষা এক চিৰন্তন প্ৰক্ৰিয়া। অতীজ কালৰে পৰা শিক্ষা দান, শিক্ষা গ্ৰহণ কাৰ্যসূচী নিৰৱিচ্ছিন্নভাৱে যুগে যুগে চলি আহিছে। এই প্ৰক্ৰিয়াক আমি কেতিয়াও বাধাও দিব কৰিব নোৱাৰোঁ আৰু এই প্ৰক্ৰিয়া কেতিয়াও শেষ কৰি দিবও নোৱাৰোঁ। ই এক মানৱ জাতিৰ নিৰৱিচ্ছিন্ন প্ৰক্ৰিয়া। সভ্যতাৰ আৰম্ভণিৰ পৰা শিক্ষা এই প্ৰক্ৰিয়াটো অবিচ্ছিন্নভাৱে অবিৰতভাৱে মানৱ সমাজত চলি আহিছে আৰু মানৱ সভ্যতা থকালৈকে এই প্ৰক্ৰিয়া চলি থাকিব। সেইফালৰ পৰা আমি ক'ব পাৰোঁ ই এক চিৰন্তন প্ৰক্ৰিয়া। তাৰপিছতে আমি ক'ব পাৰোঁ শিক্ষা গ্ৰহণ সমস্যা সমাধানৰ প্ৰক্ৰিয়া। এইটো এক খুব উল্লেখযোগ্য বৈশিষ্ট্য যে শিক্ষা গ্ৰহণ মানেই হৈছে সমস্যা সমাধানৰ প্ৰক্ৰিয়া। এতিয়া সেই সমস্যাসমূহ নিশ্চয় আমাৰ জীৱনৰ মৌলিক সমস্যাসমূহৰ কথা কোৱা হৈছে। সেই সমস্যাসমূহ আমি যদি সমাধান কৰিব নোৱাৰোঁ তেতিয়াহ'লে শিক্ষাৰ মূল্য নিৰূপিত নহ'ব। গতিকে আমি যি জ্ঞান, আমি যি কৌশল আয়ত্ত কৰিছোঁ প্ৰচলিত আনুষ্ঠানিক শিক্ষাৰ মাজেৰে, তাৰ যোগেদি যাতে আমি জীৱনত যিবোৰ সমস্যাৰ সন্মুখীন হওঁ তাক সমাধান কৰিব পাৰোঁ, সেয়াই হৈছে শিক্ষা প্ৰক্ৰিয়াৰ এক প্ৰধান উদ্দেশ্য। গতিকে সেইফালৰ পৰা ক'ব পাৰি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সমস্যা সমাধান প্ৰক্ৰিয়াৰ নামান্তৰ মাথো। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, ইমান সময়ে আমি শিক্ষা গ্ৰহণ বা শিক্ষণ বা শিকণ, আপুনি যি বুলিয়ে তাক কওক, তাৰ অৰ্থ আমি বিচাৰ কৰিলোঁ। এতিয়া আমাৰ প্ৰচলিত যি শিক্ষা ব্যৱস্থা, আনুষ্ঠানিক শিক্ষা ব্যৱস্থা, সেই শিক্ষা ব্যৱস্থাত শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াসমূহৰ বিষয়ে বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ বিষয়ে বিভিন্ন সময়ত বিভিন্ন আলোচনা হৈ আহিছে। প্ৰকৃতাৰ্থত যেতিয়াৰ পৰা আনুষ্ঠানিক শিক্ষাৰ আৰম্ভ হৈছে তেতিয়াৰ পৰা শিক্ষাদান আৰু শিক্ষা গ্ৰহণ এই দুই প্ৰক্ৰিয়া বৈজ্ঞানিকভাৱে বিশ্লেষণ কৰিবলৈ প্ৰচেষ্টা হাতত লৈ থকা হৈছে। এনে বহু প্ৰচেষ্টাৰ ফলত আচলতে শিক্ষা দান আৰু শিক্ষা গ্ৰহণ এই দুটা প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ পদ্ধতি, বিভিন্ন ধৰণৰ সূত্ৰ, বিভিন্ন শিক্ষাবিদ বা বিভিন্ন বিশেষজ্ঞই উপস্থাপন কৰিছে। এতিয়া আমি প্ৰচলিত আনুষ্ঠানিক শিক্ষা ব্যৱস্থাত শিক্ষা গ্ৰহণ কি পদ্ধতিৰেনো কৰিব পাৰি বা কি কি পদ্ধতিৰ মাজেৰে শিক্ষণ প্ৰক্ৰিয়াটো সম্পন্ন হয় সেই বিষয়ে থুলমূলকৈ আলোচনা কৰিবলৈ যত্ন কৰিম। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, শিক্ষা গ্ৰহণৰ পদ্ধতি বিভিন্ন হ'ব পাৰে। এই সম্পৰ্কে আমি এনেদৰে ক'ব পাৰোঁ। প্ৰথম যিটো পদ্ধতিৰ কথা আমি ক'ব বিচাৰিছোঁ সেয়া হৈছে প্ৰচেষ্টা আৰু ভুল পদ্ধতি। আপোনালোকে নিশ্চয় জানে যে এই পদ্ধতিৰ মূল প্ৰবক্তা আছিল এডৱাৰ্ড লি থৰ্ণডাইক। এই পদ্ধতিৰ যোগেদি তেওঁ ক'ব বিচাৰিছিল যে উদ্দীপক আৰু প্ৰক্ৰিয়াৰ মাজত সংযোগ সংস্থাপনেই হৈছে শিক্ষা। ই নিৰ্দিষ্ট ক্ৰিয়াৰ পুনৰাবৃত্তি, পৰ্যায়ক্ৰমে ভুল আৰু সময়ৰ পৰিমাণ কমি আহে। প্ৰচেষ্টা আৰু ভুল পদ্ধতি এক যান্ত্ৰিক প্ৰক্ৰিয়া আৰু এই প্ৰক্ৰিয়া সম্পন্ন কৰিবৰ বাবে উচ্চ বুদ্ধিৰ প্ৰয়োজন নাই। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আপোনালোকে জানে যে থৰ্ণডাইকে শিক্ষাৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতি, আমি যাক অসমীয়াত সংযোগবাদ বুলিও ক'ব পাৰোঁ,
এই তত্ত্বৰ মূল প্ৰবক্তা আছিল আৰু তেওঁ এইটোৱেই ক'ব বিচাৰিছিল যে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া এক যান্ত্ৰিক প্ৰক্ৰিয়া, তাত কোনো বৌদ্ধিক ক্ষমতাৰ বা বৌদ্ধিক বিচাৰৰ কোনো প্ৰয়োজন নাই, ই এক অবিৰাম প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াৰ সহায়ত পৰ্যায়ক্ৰমে ভুল আৰু সময়ৰ পৰিমাণ কমি আহে। থৰ্ণডেকে ইয়াকে ক'ব বিচাৰিছিল যে আমি যদি এটা কাম বাৰে বাৰে পুনৰাবৃত্তি কৰোঁ, বাৰে বাৰে আমি তাক যাক কোৱা হয় প্ৰেক্টিচ কৰোঁ, তেতিয়া আমাৰ ভুলৰ পৰিমাণ কমি আহে আৰু পৰ্যায়ক্ৰমে সময়ৰ পৰিমাণো কমি আহে আৰু এটা সময়ত আমি সেই নিৰ্দিষ্ট কামটো আমি সুনিপুণভাৱে শিকিবলৈ সক্ষম হওঁ। গতিকে থৰ্ণডেকে এই নিজৰ যি পদ্ধতি, এই পদ্ধতিত যান্ত্ৰিকতাৰ ওপৰত বেছি গুৰুত্ব দিছিল। অৰ্থাৎ তেওঁ কৈছিল যে আমি এটা কাম বাৰে বাৰে যেতিয়া আমি অনুশীলন কৰিম তেতিয়া আমাৰ ভুলৰ পৰিমাণ কমি যাব আৰু এটা সময়ত আমি তাক শুদ্ধ কৰিবলৈ সক্ষম হ'ম। গতিকে থৰ্ণডেকৰ এই পদ্ধতিটোত কোনো উচ্চ বুদ্ধিৰ কথা কোৱা হোৱা নাই, ইয়াত কোনো বৌদ্ধিক বা ইণ্টেলেকচুৱেল দিশ নাই, গতিকে ই মাত্ৰ এক যান্ত্ৰিক প্ৰক্ৰিয়া বুলি আমি ক'ব পাৰোঁ। এই প্ৰক্ৰিয়াৰ যোগেদি ছাত্ৰ ছাত্ৰীয়ে নিশ্চয় উপকৃত হ'ব পাৰে। বাৰে বাৰে যেতিয়া আমি কোনো এটা পাঠ বা কোনো এটা বিষয়বস্তু অনুশীলন কৰোঁ তেতিয়া তাৰ সাৰমৰ্ম নুবুজাকৈ আমি সেই কথাটো স্মৰণ কৰিবলৈ সক্ষম হওঁ। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, ইয়াৰ পিছতে আমি ক'ব পাৰোঁ অন্তৰ্দৃষ্টি পদ্ধতি। এই পদ্ধতিটো শিক্ষাৰ সামগ্ৰিকতাবাদ তত্ত্বৰ ওপৰত প্ৰতিষ্ঠিত। এই সামগ্ৰিকতাবাদ ঘোষণা কৰিছিল জাৰ্মান কেইবাজনো শিক্ষাবিদে, আমি কোহলাৰ, কাফকাৰ নাম ক'ব পাৰোঁ এই ক্ষেত্ৰত। ই সামগ্ৰিকতাবাদ বা গেষ্টাল্ট থিয়ৰীৰ ওপৰত প্ৰতিষ্ঠিত। এই প্ৰক্ৰিয়াৰ কিছুমান বৈশিষ্ট্য এনেধৰণৰ হ'ব পাৰে, শিক্ষণ এক তাৎক্ষণিক হোৱা কাৰ্যৰ ফল, অংশতকৈ সামগ্ৰিক দিশে গুৰুত্বপূৰ্ণ, বুদ্ধিমত্তা, উচ্চ চিন্তা, নিৰীক্ষণ ক্ষমতাৰ ওপৰত শিক্ষণ নিৰ্ভৰশীল, উচ্চ বুদ্ধিসম্পন্ন ব্যক্তিৰ বাবে ই উপযোগী। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, আমি এই অন্তৰ্দৃষ্টি পদ্ধতিত দেখিলোঁ যে ই প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ সম্পূৰ্ণ ওলোটা। অৰ্থাৎ প্ৰচেষ্টা আৰু ভুল পদ্ধতিত যি কোৱা হৈছিল যে কোনো বুদ্ধিৰ ক্ষমতাৰ প্ৰয়োজন নাই, শিক্ষা প্ৰক্ৰিয়াটো এক নিৰৱিচ্ছিন্ন অনুশীলন প্ৰক্ৰিয়া মাথোঁ, কিন্তু অন্তৰ্দৃষ্টি পদ্ধতিত এই তত্ত্বটো নাকচ কৰা হৈছে। সেইকাৰণে এই পদ্ধতিত সামগ্ৰিকতাবাদৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰিছে। অৰ্থাৎ আমি যিকোনো এটা বস্তু, যিকোনো এটা শিক্ষণীয় বিষয়বস্তু আমি প্ৰথমতে সামগ্ৰিকভাৱে বিশ্লেষণ কৰিব লাগিব, তাৰ পিছতহে তাক আমি অংশ কিছুমানত ভাগ ভাগ কৰি সেই সম্পৰ্কে আমি জ্ঞান আহৰণ কৰিব লাগিব। গতিকে ই এক তাৎক্ষণিক প্ৰক্ৰিয়া বুলি কোৱা হৈছে, অৰ্থাৎ তাৎক্ষণিকভাৱে হোৱা কাৰ্যৰ ফল বুলি কোৱা হৈছে। অৰ্থাৎ উপলব্ধি নহ'লে, প্ৰকৃত উপলব্ধি নহ'লে, বিষয়বস্তু সম্পৰ্কে প্ৰকৃত জ্ঞান নহ'লে কেতিয়াও শিক্ষণ কাৰ্য সমাপ্ত হ'ব বা পূৰ্ণ হ'ব নোৱাৰে। এই সামগ্ৰিকতাবাদৰ মূল কথাই এয়া। অৰ্থাৎ আপুনি কোনো এটা বস্তু যদি ভালকৈ বুজি নলয়, আপুনি কোনো এটা বিষয়বস্তু সম্পৰ্কে যদি আপোনাৰ অন্তৰ্দৃষ্টি নাথাকে, তেতিয়াহ'লে সেই বিষয়বস্তুটো আপুনি হৃদয়ংগম কৰাত যথেষ্ট কষ্ট হ'ব। সৌপাৰ্থত আপুনি কিছু সময়ৰ বাবে তাক স্মৰণ কৰিব পাৰিলেও, কিন্তু কালক্ৰমত সি আপোনাৰ মনৰ পৰা হেৰাই যাব, যদিহে আপুনি বস্তুটো বা বিষয়বস্তুটো অন্তৰ্দৃষ্টিৰে বিশ্লেষণ নকৰে। গতিকে এটা কথা ক'ব পাৰি যে এই যি অন্তৰ্দৃষ্টি পদ্ধতি, এই পদ্ধতি উচ্চ বুদ্ধিসম্পন্ন লোকৰ বাবে উপযোগী। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, ইয়াৰ পিছতে আমি যিটো পদ্ধতিৰ কথা আলোচনা কৰিবলৈ ওলাইছোঁ সেয়া হৈছে অনুবন্ধন পদ্ধতি। আইভান পেভলভ এই পদ্ধতিৰ মূল প্ৰবক্তা আছিল। আপোনালোকে নিশ্চয় আইভান পেভলভৰ কথা শুনিছে,
তেওঁৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰাৰ ফলত এই পদ্ধতিত উল্লেখিত বৈশিষ্ট্যসমূহ তেওঁ নিৰ্ধাৰণ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ বৈশিষ্ট্যসমূহ এনেধৰণৰ হ'ব পাৰে, আগতে লাভ কৰা উদ্দীপকে যেতিয়া প্ৰতিবিম্ব হিচাপে দেখা দিয়ে তেতিয়া অনুবন্ধিত শিক্ষা লাভ কৰিব পাৰি। অননুবন্ধিত উদ্দীপকে, যাক ইংৰাজীত কোৱা হয় আনকণ্ডিচনড ষ্টিমুলাছ, কৃত্ৰিম প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। অনুবন্ধিত উদ্দীপক শিক্ষণৰ ফলস্বৰূপে সৃষ্টি হয়। অনুবন্ধিত প্ৰক্ৰিয়া শিক্ষণীয় অভিজ্ঞতাৰ দ্বাৰা সৃষ্টি হয়, ইয়াৰ বাবে অনুশীলনৰ প্ৰয়োজন। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, অনুবন্ধন পদ্ধতিত পেভলভে পৰীক্ষা নিৰীক্ষাৰ মাজেদি কিছু নতুন কথা ক'বলৈ চেষ্টা কৰিছিল। তেওঁ কৈছিল যে আমি যদি কৃত্ৰিম উপায়েৰে উদ্দীপনাৰ সৃষ্টি কৰোঁ তেতিয়াও কিছু কৃত্ৰিম প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। অৰ্থাৎ যদি আমাৰ যি কণ্ডিচনড ষ্টিমুলাছ বুলি কৈছোঁ আমি, যি অনুবন্ধন আমাৰ উদ্দীপনা, সেইটো সময়ত যদি উপস্থিত নাথাকেও যদি কৃত্ৰিম উদ্দীপনাৰ সৃষ্টি কৰা হয় তেতিয়াহ'লেও তাৰ ফলস্বৰূপে কিছু কৃত্ৰিম প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব পাৰে। ইয়াৰ জৰিয়তে, অনুবন্ধন পদ্ধতিৰ জৰিয়তে পেভলভে ইয়াকে ক'ব বিচাৰিছিল যে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো অনুশীলনৰ ওপৰত প্ৰতিষ্ঠিত। আপোনালোকে জানে পেভলভে এটা কুকুৰৰ ওপৰত এটা পৰীক্ষা চলাইছিল, যিটো পৰীক্ষা খুবেই পিছলৈ আলোচিত হৈছিল আৰু শিক্ষা প্ৰক্ৰিয়াত বা শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত এই পৰীক্ষাটোৱে এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাইছিল। ইয়াৰ পিছতেই আমি যিটো পদ্ধতিৰ কথা ক'ব লাগিব সেইটো হৈছে অনুকৰণ পদ্ধতি। অনুকৰণ পদ্ধতি সম্পৰ্কে নিশ্চয় আপোনালোকে জ্ঞাত যে আনৰ কামৰ পৰ্যবেক্ষণ কৰি পেলাই আমি যদি কিবা এটা শিকোঁ সেয়াই হৈছে অনুকৰণ পদ্ধতি। এতিয়া এই অনুকৰণ দুই প্ৰকাৰ হ'ব পাৰে, ই স্বতঃস্ফূৰ্ত হ'ব পাৰে আৰু ইচ্ছাকৃত হ'ব পাৰে। অৰ্থাৎ আমি কেতিয়াবা ক'ব নোৱাৰাকৈ, আমাৰ ইচ্ছা নথকা স্বত্বেও স্বতঃস্ফূৰ্তভাৱে আমি আনক অনুকৰণ কৰোঁ, আনৰ কিছু কাৰ্যাৱলীক অনুকৰণ কৰোঁ, তেতিয়া তাক আমি স্বতঃস্ফূৰ্ত অনুকৰণ বুলি ক'ব পাৰোঁ। আৰু কেতিয়াবা আমি ইচ্ছা কৰি আমি পৰিকল্পিতভাৱে আনক অনুকৰণ কৰোঁ। এতিয়া এই অনুকৰণ পদ্ধতি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব যদিহে সি সঠিক দিশত আগবাঢ়ে। অৰ্থাৎ অনুকৰণ সদায় সঠিক হোৱাটো দৰকাৰ। আমি কেতিয়াও আনৰ যিখিনি গ্ৰহণ কৰিব নলগীয়া কথা বা যিখিনি গ্ৰহণ কৰিলে আমাৰ প্ৰকৃতাৰ্থত জীৱনত একো লাভ নহয়, তেনে কোনো কথা গ্ৰহণ কৰি বা আমি ভুলভাৱে অনুকৰণ কৰি আমি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো বিশৃংখলতাৰ সৃষ্টি কৰাত উচিত নহয়। গতিকে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত অনুকৰণ পদ্ধতিৰ এক ভূমিকা আছে। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, এতিয়া ইমান সময়ে আমি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া মানে কি, শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ বিভিন্ন বৈশিষ্ট্যসমূহ আলোচনা কৰিলোঁ। কিন্তু এই আলোচনা অসমাপ্ত হৈ ৰ'ব যদিহে আমি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া অধিক ত্বৰান্বিত কৰিবলৈ আমি কোনবোৰ উপায় অৱলম্বন কৰিব পাৰোঁ তাক যদি আমি আলোচনা নকৰোঁ। গতিকে পাঠ অনুসৰি এতিয়া আমি আলোচনা কৰিম ফলপ্ৰসূ শিকণৰ দিশসমূহ। ফলপ্ৰসূ শিকণৰ বিভিন্ন দিশ থাকিব পাৰে, তাৰে কিছু উল্লেখযোগ্য দিশ মই উল্লেখ কৰিব বিচাৰিছোঁ। সেইবোৰ হৈছে জীৱনৰ লক্ষ্য, দ্বিতীয়তে শাৰীৰিক আৰু মানসিক প্ৰস্তুতি, তৃতীয়তে আগ্ৰহ, তাৰপিছত আমি ক'ব পাৰোঁ অনুশীলন, বৌদ্ধিক ক্ষমতা, আৱেগিক পৰিপক্কতা। এতিয়া আমি প্ৰথম যিটো দিশ উল্লেখ কৰিলোঁ জীৱনৰ লক্ষ্য, এই দিশটোৰ ওপৰত শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া বহু পৰিমাণে নিৰ্ভৰ কৰে। আপোনালোকে জানে যে লক্ষ্যহীন জীৱনৰ বিশেষ কোনো মূল্য নাথাকে। গতিকে প্ৰত্যেকজন ব্যক্তিৰে জীৱনত কিছু নিৰ্দিষ্ট লক্ষ্য থাকে, সেই লক্ষ্যই
ব্যক্তিজনৰ কৰ্মৰাজিত সদায় প্ৰভাৱ বিস্তাৰ কৰে। গতিকে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো তেতিয়াহে পৰিপূৰ্ণ হ'ব যেতিয়া প্ৰত্যেক ব্যক্তিৰে জীৱনৰ এক লক্ষ্য থাকিব। সেই লক্ষ্য কেৱল চাকৰিমুখী লক্ষ্য নহয়, অকল চাকৰিমুখী লক্ষ্য বা বৃত্তিগত লক্ষ্যকেই মই কোৱা নাই, যে সামগ্ৰিকভাৱে আমি জীৱনটোৰ পৰা কি বিচাৰোঁ এক আদৰ্শগত লক্ষ্যৰ মাজত যদি জীৱনটোক আমি আবদ্ধ কৰিব পাৰোঁ তেতিয়াহ'লে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব। তাৰপিছতে আমি কৈছোঁ শাৰীৰিক আৰু মানসিক প্ৰস্তুতি। আপোনালোকে জানে যে শৰীৰ ভালে নাথাকিলে মন কেতিয়াও ভালে থাকিব নোৱাৰে, গতিকে আপুনি শাৰীৰিকভাৱে সুস্থ সবল হ'লেহে আপোনাৰ এটা সুস্থ সবল মনে আপোনাক দেহত বাহ ল'ব। গতিকে আমি শাৰীৰিক আৰু মানসিক প্ৰস্তুতি অবিহনে কেতিয়াও শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব নোৱাৰিম। তাৰপিছতে আছে আগ্ৰহ। আগ্ৰহ শিক্ষণৰ এক অন্যতম দিশ বা অন্যতম এক কাৰক। আগ্ৰহ নহ'লে শিক্ষণ কেতিয়াও সম্ভৱ নহ'ব। আপুনি বিষয়বস্তুৰ প্ৰতি যদি আগ্ৰহ অনুভৱ নকৰে, আপুনি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সম্পৰ্কে যদি আগ্ৰহ অনুভৱ নকৰে তেতিয়াহ'লে শিক্ষা প্ৰক্ৰিয়া কেতিয়াও সম্পূৰ্ণ হ'ব নোৱাৰে। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, তাৰপিছতে ক'ব বিচাৰিছোঁ মই অনুশীলন। শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত অনুশীলনৰ প্ৰভাৱ অপৰিসীম। আপুনি যি শিকিছে বা ছাত্ৰ ছাত্ৰীয়ে যি শিকিছে তাক এক পদ্ধতিগত প্ৰক্ৰিয়াৰ মাজেৰে যদি অবিৰামভাৱে অনুশীলন নকৰে সেই শিক্ষণীয় বিষয়বস্তুসমূহ কেতিয়াও ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যত জীৱনৰ বাবে মনত ৰখা সম্ভৱ নহ'ব আৰু ই খুব ক্ষণস্থায়ী হ'ব। গতিকে অবিৰাম অনুশীলনৰ মাজেৰে আমি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াক এক নতুন ৰূপ দিব পাৰোঁ। প্ৰিয় প্ৰশিক্ষাৰ্থীসকল, তাৰপিছতেই বৌদ্ধিক ক্ষমতাৰ কথা ক'ব লাগিব। অৰ্থাৎ আমাৰ যদি এক নিৰ্দিষ্ট বৌদ্ধিক ক্ষমতা নাথাকে, শিক্ষা গ্ৰহণ কৰিবলৈ আমি যদি সমৰ্থ নহওঁ বৌদ্ধিকভাৱে তেতিয়াহ'লে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া বাধাপ্ৰাপ্ত হ'ব। আমাৰ সমাজত এনে বহুত শিশু আছে যাক আমি মানসিকভাৱে বাধাগ্ৰস্ত শিশু বুলি ক'ব পাৰোঁ, যাক আমি কম বুদ্ধিসম্পন্ন শিশু বুলি ক'ব পাৰোঁ, বিভিন্ন ধৰণৰ শিশু আছে যিসকলে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া আগবাঢ়ি যোৱাত বাৰে বাৰে বাধা আহি পৰে একমাত্ৰ তেওঁলোকৰ কম বুদ্ধিৰ বাবে। গতিকে বৌদ্ধিক ক্ষমতা এক উল্লেখযোগ্য দিশ। ইয়াৰ পিছতে হৈছে আৱেগিক পৰিপক্কতা। অৰ্থাৎ আপুনি বা ছাত্ৰ ছাত্ৰীগৰাকী যদি আৱেগিকভাৱে পৰিপক্ক নহয় তেতিয়াহ'লে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো বাধাপ্ৰাপ্ত হ'ব। আমি আৱেগক নিয়ন্ত্ৰিত কৰি তাক এক পৰিপক্কতা প্ৰদান কৰাৰ যোগেদি আমি শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগিব। ইয়াৰ পিছতে আমি ক'ব পাৰোঁ উপযুক্ত বিদ্যালয় পৰিৱেশ। বিদ্যালয়ৰ যি শৈক্ষিক পৰিৱেশ তাৰ ওপৰত শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া বহু পৰিমাণে নিৰ্ভৰশীল। যদি বিদ্যালয়ৰ পৰিৱেশ আকৰ্ষণীয় নহয়, শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ বাবে উপযুক্ত নহয়, তেতিয়াহ'লে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া বাধাপ্ৰাপ্ত হ'ব। তাৰপিছতে আমি ক'ব পাৰোঁ বিদ্যালয়ৰ আন্তঃগাঁথনি। ইতিমধ্যে কৈছোঁ যে আন্তঃগাঁথনিৰ অভাৱ হ'লে বিদ্যালয়ৰ প্ৰতি আকৰ্ষণ অনুভৱ নকৰিব। সেই আন্তঃগাঁথনি বিদ্যায়তনিক দিশতো হ'ব পাৰে আৰু অনাবিদ্যায়তনিক দিশতো হ'ব পাৰে। গতিকে আন্তঃগাঁথনি উন্নত নহ'লে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া কেতিয়াও আকৰ্ষণীয় হ'ব নোৱাৰে। তাৰপিছতে আমাৰ যিটো দিশ উল্লেখ কৰিব খুজিছোঁ সেয়া হৈছে আকৰ্ষণীয় পাঠ্যক্ৰম। আমাৰ পাঠ্যক্ৰম যুগ সাপেক্ষ হ'ব লাগিব। পাঠ্যক্ৰমে বৰ্তমান যুগৰ যিবোৰ প্ৰয়োজনীয়তা, ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয়তা, মানুহৰ মৌলিক প্ৰয়োজনীয়তাক প্ৰতিফলিত কৰিব লাগিব, তেতিয়াহে ছাত্ৰ ছাত্ৰী তাৰ প্ৰতি আকৰ্ষিত হ'ব। তাৰপিছতে আমি ক'ব লাগিব আকৰ্ষণীয় শিক্ষাদান পদ্ধতি। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ বিকাশ সাধনৰ লগে লগে আমাৰ শিক্ষা ব্যৱস্থাত ডাঙৰ পৰিৱৰ্তন আহিছে, সেই পৰিৱৰ্তনবোৰ শিক্ষাৰ বিভিন্ন দিশতো আহিছে। গতিকে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো তেতিয়াহে আকৰ্ষণীয় হ'ব যেতিয়া এই প্ৰক্ৰিয়াৰ লগত জড়িত শিক্ষকসকলে আধুনিক ধ্যান ধাৰণাৰে পুষ্ট
কিছুমান শিক্ষা পদ্ধতি শ্রেণীকোঠাত ব্যবহার করিব পারিব। এই ক্ষেত্রত আমি তথ্য আর প্রযুক্তিবিদ্যার ব্যবহারের কথা কব পারো। কম্পিউটার সহযোগী শিক্ষার যোগেদি আমি আমার শিক্ষাদান প্রক্রিয়াটো খুবই আকর্ষণীয় করে তুলিব পারো, আর এই সম্পর্কে আমি স্থানান্তরত আলোচনা নিশ্চয় করিম। প্রিয় প্রশিক্ষার্থী সকল, ইয়ার পিছতেই আমি অন্যতা দিশ আলোচনা করব পারো, সেয়া হয়েছে শিক্ষক আর শিক্ষার্থীর মাজত আন্তঃক্রিয়া। অর্থাৎ শিক্ষা প্রক্রিয়ার দুটা মূল উপাদানেই হয়েছে শিক্ষক আর শিক্ষার্থী। এই শিক্ষক আর শিক্ষার্থীর মাজত আন্তঃক্রিয়ার যোগেদিহে প্রকৃততে শিক্ষা গ্রহণ প্রক্রিয়া সম্পূর্ণ হব। গতিকে আজি আমি যে পাঠ আপনাদের আগবহালো, সেই পাঠত আপনাদের শিকন প্রক্রিয়া সম্পর্কে এক বদ্ধমূল ধারণা লব পাৰিছে বুলি মই বিশ্বাস কৰিছো। আমি শিকন প্রক্রিয়ার অর্থ, শিকন প্রক্রিয়ার বিভিন্ন বৈশিষ্ট্য সমূহ আর শিক্ষাদান প্রক্রিয়ার বিভিন্ন পদ্ধতি সমূহ সম্পর্কে আজি আপনাদের আগত আলোচনা করছো। আর পাঠ অনুসরি এই শিকন প্রক্রিয়া ফলপ্রসূ করবলৈ কোনবোৰ কারকে বা কোনবোৰ কারকক আমি উপস্থাপন করব পারো, সেই সম্পর্কেও আপনাদের আগত কিছু কথা আলোচনা করল। গতি প্রিয় প্রশিক্ষার্থী সকল, আজির এই পাঠটোরপর আপনাদের শিকন প্রক্রিয়া সম্পর্কে যথোপযুক্ত এক ধারণা লব পাৰিছে বলে বিশ্বাস করে আজির পাঠ ইমানতে সামরিল। নমস্কার।